হাত চৰ্দি কাহ গলৰ বিষ এইবিলাক বহুত কমন এইটো চিজনত কিন্তু চিন্তা কৰিব নালাগে দুটা ইনগ্ৰেডিয়েণ্ট দি আমি ইনষ্টেণ্ট ৰিলিফ পাব পাৰোঁ তাৰে মাজত এটা ইনগ্ৰেডিয়েণ্ট হ'ল দেখাই পাইছে আপোনালোকে গোলমৰিচ বা যাক ব্লেক পেপাৰ বুলিও কোৱা হয় বহুত ইফেক্টিভ হয় এইটো এইটো আমি গোটাও ইউজ কৰিব পাৰোঁ এইটো ৰেচিপিত বা আমি ইয়াক অলপমান খুন্দি কেনে ভাঙি ল'ব পাৰোঁ এই গোলমৰিচটো আমি এনেও খাওঁ চাহত দি কেনে কিন্তু এইটো যিটো ৰেচিপি গ্ৰাউণ্ড কৰি লৈছো ছেকেণ্ড ইনগ্ৰেডিয়েণ্টটো হ'ল হানি বা মৌ হানি মৌও আমি জানো যে কাহ চৰ্দি কাৰণে বহুত ভাল কিন্তু এই দুটা মিক্সাৰ গোলমৰিচ আৰু হানিৰ মিক্সাৰটো বহুত বেছি পাৱাৰফুল হয় আপুনি যদি বহুত দিনৰ পৰা কাহ চৰ্দিত ভুক্তভোগী হৈ আছে বা বহুত অতি সোনকালে আপোনাৰ ঠাণ্ডা লাগি যায় সদায় ৰেগুলাৰ খাব লাগে একেবাৰে একদিনৰ কাৰণে আপোনালোকে দুইৰ পৰা চাৰি চামুচলৈকে খাব পাৰে ঘৰত সৰু ল'ৰা ছোৱালী থাকিলে তেওঁলোকক ডেইলি বেচিছত ওৱান স্পুনকে আমি দিব পাৰো এইটো মিক্সাৰ এইটো খালে তেওঁলোকৰ ইমিউনিটিটো বুষ্ট হব সঘনাই ঠাণ্ডা লগা যিটো অসুবিধা হয় সেইটো নোহোৱা হৈ যাব আৰু যদি আপুনি ডাঙৰ হয় আৰু আপোনাৰো যদি ঠাণ্ডা লগা পাৰে এইটো আপোনালোকে ওৱান স্পুন এনেও ল'ব পাৰে বা আপোনালোকে গৰম পানীত মিক্স কৰি ল'ব পাৰে বাট মন কৰিব ইয়াতে গৰম পানীটো কুহুমীয়া গৰম পানী হব লাগিব ইয়াতে মই ঠাণ্ডা পানীত অলপমান গৰম পানীত মিক্স কৰি কুহুমীয়া গৰম পানী কৰিছো যাতে হাতে দি লাৰিব পাৰো এনেকুৱা মিক্সাৰ হব লাগিব তাতে আপোনালোকে এইটো দিব পাৰে যিটো আমি মিক্সাৰ বনাই ৰাখিছোঁ মন কৰিব যদি আপোনালোকে বেছি গৰম পানী দিয়ে তেন্তে কিন্তু সানিটো বিষলৈ পইজন লৈ পৰিণত হ'ব পাৰে আপোনালোকে যদি ৰাতিপুৱা খালী পেটে ইয়াক খাব খোজে সদায় খাব পাৰে ই ব্লাড ক্লিনজিং কৰাটো বহুত হেল্প কৰে চ' ৰেচিপিটো ট্ৰাই কৰক আৰু কিমান ইফেক্টিভ আপুনি কমেণ্ট চেকশ্যনত মোক জনাব পাৰে আৰু ভিডিঅ'টো উপকাৰী বুলি ভাবিলে শ্বেয়াৰ কৰি দিব ধন্যবাদ